জটা পায় যে ইয়াৰপৰা ল'ব, ফাকাটিঙৰ পৰা ল'ব, ডিমাপুৰ পৰা ল'ব, এইখন ট্ৰেইন ভেঙে ইয়াৰপৰা ল'ব ঠাইতে গতি কৰি যাব। দুটা ইজনে খোৱা আছে নহয় সকাল লৈ যাব, এটাৰপৰা আহিলে ভৰ্তি আহে, এটাৰপৰা গ'লে খালি যায়। দবা চাম লৈ যাবগৈ, কিমান দবা আহিছে চাম লৈ যাব। ভটিয়াৰ পৰা গ'বলৈকে কিমান দবাই কি আনিছে, ষাঠিটা সত্তৰটা দবা লৈ আহে। ডবল ইঞ্জিন নাই ডবল ইঞ্জিন এশ বিশটামান দবা লৈ যায়, এশ বিশটা ত্ৰিছটা লৈ যায় দবা, খালি দবা। গাড়িখন লগাই দিবলৈ হয় বৰ পগলা হৈ যাব, গাড়ীয়ে নচলিব, গাড়ীয়ে নচলে কৈছে।